মাধুরিমা আগবাইছে গডরেজ ইজি উইন্টার ওয়াশ উলেন্স কহে রগ্রোমা টেকিট ইজি রূপা টরিডো প্রিমিয়াম থার্মেলস পুরে পরিবার কে লিয়ে একনে স্টার একনে কা স্পেশালিস্ট হকিন্স প্রেশার কুকার আনওয়ান্টেড 21 ডেজ লিয়া আগরবত্তি টিভিএস আপাচি আরটিআর ইন্ডিগো ফ্লোর কোট পেইন্টস ফ্ল্যামিঙ্গো আর সাইকেল পিওর আগরবত্তি নমস্কাৰ মাধুৰিমা অনুষ্ঠানটিলৈ মই ৰেখাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক নতুন বছৰৰ বহুতো শুভেচ্ছা জনাইছোঁ আৰু এই নতুন বছৰত যাতে আপোনালোক স্বাস্থ্যৱান হৈ থাকে তাৰ বাবে আজিৰ বিশেষ অতিথিক আমি আমাৰ ষ্টুডিঅ'ৰ মজিয়ালৈ আমন্ত্ৰণ কৰি আনিছোঁ হয় আমাৰ সৈতে আজি অনুষ্ঠানটিত থাকিব যোগবিদ দেৱজিত নাথ যোগাভ্যাস সম্পৰ্কে যদি আপোনালোকেও কিবা জানিবলৈ বিচাৰিছে তেওঁৰ পৰা বিভিন্ন ধৰণৰ টিপছ ল'বলৈ বিচাৰিছে তেনেহ'লে দেৰি অকণো নকৰিব সোনকালেই আমালৈ ডাইল কৰক আমাৰ নম্বৰকেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেছ হৈ আছে এতিয়া আহক অকণো পলম নকৰি অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাওঁ অনুষ্ঠানটিত আপোনাক স্বাগতম জনাইছোঁ ধন্যবাদ আপোনালোককো এই অনুষ্ঠানলৈ মাতি অনাৰ বাবে যথেষ্ট ধন্যবাদ জনাইছোঁ আৰু সমূহ ৰাইজলৈ মই নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ হয় আপোনালৈ থাকিল নতুন বছৰৰ বহুতো শুভেচ্ছা 2017 বৰ্ষতে আৰম্ভ হ'ল আৰু আমি বিচাৰোঁ যে সকলোৱে স্বাস্থ্যৱান হৈ থাকক আগৰ দৰে এই বছৰটোতো আৰু যদি কোনোবাৰ কিবা বেমাৰ আছিলেও তেনেহ'লে যোগাভ্যাসৰ জৰিয়তে এই বেমাৰবোৰ যাতে সকলোখিনি নাইকিয়া হৈ যায় আমি তাৰে কামনা কৰিছোঁ আৰু সেই উদ্দেশ্য লৈ আপোনাক আজি ষ্টুডিঅ'ৰ মজিয়ালৈ আমন্ত্ৰণ কৰি আনিছোঁ প্ৰথমতে জানিবলৈ বিচাৰিম আমাৰ দৈনন্দিন জীৱনত বা আমাৰ জীৱনত যোগৰ কিমান গুৰুত্ব আছে বা যোগ কিমান প্ৰয়োজনীয় হয় বৰ্তমান দৈনন্দিন জীৱনত আমাৰ যোগটো যথেষ্ট প্ৰয়োজনীয়তা আছে কাৰণ আমি দেখিব পাইছোঁ যে প্ৰতিটো খোজতে মুহূৰ্ততে আমাক যোগৰ প্ৰয়োজনীয়তা হয় যেনে আমি ৰাতিপুৱা উঠাৰ পৰা ৰাতি শুবলৈ যোৱালৈকে প্ৰতিটো মুহূৰ্ততে আমাক যোগৰ প্ৰয়োজন আৰু প্ৰতিদিনে আমাৰ এটা এটা নতুন বেমাৰৰ আৰম্ভণি আমি দেখা পাইছোঁ নতুন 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 এটা বেমাৰ আমি উদ্ভাৱন হৈয়ে আছে সদায় আৰু সেই ৰোগবিলাকৰ পৰা আমি হাত খাই থাকিবৰ কাৰণে শাৰীৰিকভাৱে আমি সুস্থ থাকিবৰ কাৰণে তাৰোপৰি আমি মানসিকভাৱে আমি উৎকৰ্ষ লাভ কৰিবৰ কাৰণে মানসিক আৰু শাৰীৰিক উৎকৰ্ষতা লাভ কৰাৰ পিছতহে আমি স্পিৰিচুৱেল লাইনত আমি যাব পাৰিম আধ্যাত্মিক দিশটো আমি আগবাঢ়ি যাব পাৰিম আৰু সেইকাৰণে আমাক যোগৰ অত্যন্ত প্ৰয়োজন আৰু এইটো আমাৰ পুৰণা ঋষিমুনিসকলৰ দ্বাৰা আৱিষ্কৃত বহুত হাজাৰ বৰ্ষ পুৰণি আৰু সেইকাৰণে ই আমাৰ দৈনন্দিন জীৱনত অত্যাধিক প্ৰয়োজন বুলি আমি অনুভৱ কৰোঁ আপুনি ইতিমধ্যে ক'লে যে আমাৰ প্ৰত্যেকটো দিনেই নতুন নতুন এটা বেমাৰৰ উদ্ভৱ হৈ আছে আমি শুনিবলৈ পাওঁ প্ৰত্যেকটো দিনেই এটা এটা নতুন বেমাৰৰ নাম গতিকে সেই ক্ষেত্ৰত নিশ্চয়কৈ যোগাভ্যাসে আমাক এই বিভিন্ন ধৰণৰ বেমাৰৰ পৰা আঁতৰাই ৰাখিব পাৰে নিশ্চয় পাৰে কাৰণ যোগাভ্যাস এক পক্ষ আৰ্ট এক পক্ষ চায়েন্স আৰু এটা হৈছে ই আমাৰ এটা দৈনন্দিন জীৱনৰ এটা কলা আমি সেইটোৰ কাৰণে আমাৰ এই বিভিন্ন ধৰণৰ যৌগিক ক্ৰিয়াৰ মাধ্যমেদি আমি বিভিন্ন ধৰণৰ ৰোগ নিৰাময় কৰিব পাৰোঁ এই কলাটোক যদি আমি আয়ত্ত কৰিব পাৰোঁ এই চায়েন্সটোক যদি আমি অন্তঃকৰণে ল'ব পাৰোঁ তেতিয়াহ'লে আমাৰ দেহৰ পৰা বিভিন্ন ধৰণৰ ৰোগ নাইকিয়া হ'ব আৰু আমি সুস্থ জীৱন যাপন আমি লাভ কৰিব পাৰোঁ নিশ্চয় এতিয়া আহোঁ যে আমাৰ সময়টো যোগাভ্যাসৰ বা এক্সাৰচাইজৰ আমাৰ সময়টোৰ কথা যদি সুধিবলৈ যাওঁ তেনেহ'লে কোনটো সময় দিনৰ কোনটো সময়ত যোগাভ্যাস কৰিলে আমাৰ স্বাস্থ্যৰ কাৰণে বেছি উপযোগী হ'ব আটাইতকৈ ভাল সময়টো হৈছে ৰাতিপুৱাৰ সময়টো যিটোক আমি বোৱাৰী পোৱা বুলি মই আগতেও উল্লেখ কৰিছোঁ যিমান সোনকালে পৰা আমি উঠিব লাগে উঠি কিনে আগতে আমাৰ নিত্যকৰ্ম সম্পাদন কৰিব লাগে নিত্যকৰ্ম কৰাৰ পিছত গা পা ধুই শুদ্ধ বস্ত্ৰ পৰিধান কৰি আমি যোগাভ্যাসটো যদি কৰোঁ এগিলাচ কুহুমীয়া গৰম পানী খাই তেতিয়াহ'লে সি বহুত ফলপ্ৰসূ হয় আৰু বিশেষকৈ ৰাতিপুৱাৰ পৰিৱেশটো এইকাৰণে ভাল যে সেইটো সুন্দৰ পৰিৱেশ এটা থাকে মাইণ্ডটো ফ্ৰেছ থাকে লগতে আমাৰ যিটো আমাৰ অক্সিজেনৰ মাত্ৰাটো সেই অনুপাতে বেছি থাকে আৰু ওজন গেছটো আমি বিশেষকৈ আমাৰ ৰাতিপুৱাৰ পৰিৱেশটোত পাওঁ যে ওজন গেছটো আমাৰ শৰীৰৰ কাৰণে খুবেই লাভদায়ক সেইকাৰণে ৰাতিপুৱাৰ পৰিৱেশটো খুবেই ভাল আৰু যিসকলে ৰাতিপুৱা কৰিব নোৱাৰে যিসকল ধৰক গৃহিণীসকলে সাধাৰণতে ৰাতিপুৱা কৰিবৰ কাৰণে সময় নাপায় ল'ৰা ছোৱালীক স্কুললৈ পঠোৱা বা হাজবেণ্ডক স্কুললৈ পঠোৱা এই ক্ষেত্ৰত তেওঁলোকৰ অলপ অসুবিধা হয় তেওঁলোকে এটা কাম কৰিব পাৰে ৰাতিপুৱা এটা লাইট ব্ৰেকফাষ্ট এটা ল'লে ৰাতিপুৱা লৈ তেওঁলোকে হাজবেণ্ড বা তেওঁৰ ল'ৰা ছোৱালী স্কুলত যোৱাৰ পিছত তেওঁলোকে আৰম্ভ কৰিব পাৰে
লাইট ব্রেকফাস্ট লওয়ার এক ঘন্টা পিছত বা দেড় ঘন্টা পিছত এটা খোৱাৰ ওপৰত ডিপেন্ড কৰিব যে লাইট টো কেনেকুৱা লাইট কিমানখিনি লাইট হ'ব কিমানখিনি আমি লাইট বুলি ধৰিব পাৰো ধৰক বিস্কিট বা চাহ খালে বা ধৰ ব্রেড কিবা খালে খাই পেলাই তেওঁ এক ঘন্টা পিছত কৰিব পাৰে তেওঁ যদি দুটা ৰুটি বা চব্জি খাই তেতিয়া দুই ঘন্টা পিছত কৰিব লাগিব তেতিয়া তেওঁলোকে কিন্তু সেইটো সময়ত কৰিব পাৰে তাৰোপৰি সন্ধিয়া টাইমটোত তেওঁলোকে কৰিব পাৰে বিশেষকৈ ভাত খোৱাৰ আধা ঘণ্টা আগত বা এক ঘণ্টা আগত আমি শেষ কৰিব লাগে যোগাভ্যাসটো আমাৰ হেভি ফুডটো খোৱাৰ কমচে কম চাৰি ঘণ্টা বা তিনি ঘণ্টা পিছত যোগাভ্যাসটো কৰিব লাগে আমাৰ পেটটো খালী হ'ব লাগে বিশেষকৈ খালী পেটতে আমি যোগাভ্যাসটো কৰাটো নিতান্ত প্ৰয়োজন আৰু মেক্সিমাম কিমান টাইম কৰিব পাৰি যোগাভ্যাস যোগাভ্যাস আমি এক ঘণ্টাৰ পৰা দুঘণ্টা পৰ্যন্তলৈকে কৰিব পাৰোঁ ইয়াৰ প্ৰচিডিউৰ আছে প্ৰথম অৱস্থাত এক ঘণ্টা কোনেও কৰিব নোৱাৰে তেওঁ হয়তো আধা ঘণ্টা বা চল্লিছ মিনিট সময় প্ৰথমতে কৰিলে লাহে লাহে এইটো বঢ়াব পাৰিব তেওঁ ফিল নকৰিব যে তেওঁ ইমান সময় কৰিলে এক ঘণ্টা ডেৰ ঘণ্টা দুঘণ্টা কেতিয়া হৈ যায় গমে নাপায় এইটো বডীৰ ওপৰত ডিপেণ্ড কৰিব তেওঁৰ স্বাস্থ্যৰ ওপৰত ডিপেণ্ড কৰিব কিমান সময় তেওঁ কৰিব পাৰিব কোনো আসন বা কোনো যোগাভ্যাস কোনো জোৰ কৰি পেলাই কৰিব নালাগে সেইটো এটা মেইন মেইন কথা তেওঁ কমফৰ্টেবলি যদি ফিল কৰে তেওঁ কৰিব পাৰে দুঘণ্টাও কৰিব পাৰে যদি ৰেগুলাৰ প্ৰেক্টিছ থাকে তেওঁৰ প্ৰথম অভ্যাসত আধা ঘণ্টা বা চল্লিছ মিনিট কৰিলে ভাল আৰু এতিয়া আহোঁ বেমাৰলৈ আজিকালি প্ৰায়ে শুনিবলৈ পোৱা যায় যে ডায়েবেটিছ যিটো চুগাৰৰ যিটো সমস্যা সেই সমস্যাৰ বিষয়ে প্ৰায়ে শুনিবলৈ পোৱা যায় এতিয়া সেই সমস্যাটো কি সেই বিষয়ে জানিবলৈ বিচাৰিম আৰু লগতে কেনেকুৱা ধৰণৰ যোগাভ্যাসে এই সমস্যাটোৰ পৰা আমাক হাত সাৰি ৰাখিব পাৰে আৰু লগতে যিসকলৰ এনেকুৱা ধৰণৰ বেমাৰ আছে তেওঁলোকে কেনেকুৱা ধৰণৰ যোগাভ্যাস কৰিব পাৰে দৈনন্দিন জীৱনত আচ্ছা ডায়েবেটিছ ৰোগটো দুই ধৰণৰ হয় এটা শৰ্কৰাযুক্ত আৰু শৰ্কৰাবিহীন আৰু সেইটোৰ কাৰণে শৰ্কৰাবিহীন আৰু শৰ্কৰাযুক্ত ডায়েবেটিছত বিভিন্ন ধৰণৰ যৌগিক পদ্ধতি আমাৰ অৱলম্বন কৰা হয় যিটো আমাক যথেষ্টভাৱে ডায়েবেটিছটো কণ্ট্ৰল কৰাত সহায় কৰে সাধাৰণতে ডায়েবেটিছ ৰোগটো সম্পূৰ্ণ নিৰ্মূল নহয় ইয়াক প্ৰতিৰোধ কৰিব পৰা যায় যদি আমি যোগাভ্যাসৰ দ্বাৰা উইথাউট মেডিচিন মেডিচিন নোখোৱাকৈ যদি আমি কণ্ট্ৰল ৰাখিব পাৰোঁ তেতিয়াহ'লে আমি বেমাৰটো নাইকিয়া বুলিয়ে ধৰিব পাৰোঁ আৰু এনেকুৱা বহুত পেচেণ্টক আমি শিকাইছোঁ অলৰেডি বহুত পেচেণ্ট এতিয়ালৈকে মেডিচিন নোখোৱাকৈ নৰ্মেল এটা লাইফে তেওঁ চলি আছে লাইফত চলি আছে সেইকাৰণে বিশেষকৈ ডায়েবেটিছৰ ক্ষেত্ৰত মই কেইটামান আসনৰ বিষয়ত ক'ব বিচাৰোঁ যেন অৰ্ধ মচ্ছন্দ্ৰা আসন বিশেষকৈ আমাৰ ইণ্টেষ্টাইনটোক টুইষ্ট কৰা হয় লোৱাৰ ইণ্টেষ্টাইন তাৰপিছত গোটেই পেনক্ৰিয়াছ লিভাৰ এইবিলাক টুইষ্ট কৰা হয় অৰ্ধ মচ্ছন্দ্ৰাসন বুলি মচ্ছন্দ্ৰ মুনি এটা আৱিষ্কাৰ কৰিছিলে আৰু সেইকাৰণে সেই তেখেতৰ নামেৰে মচ্ছন্দ্ৰ নাথ আছিল তেওঁৰ নাম আৰু তেখেতৰ নামেৰে অৰ্ধ মচ্ছন্দ্ৰাসন এটা আসন দিয়া হৈছে সেইটো সকলো মানুহে কৰিব পাৰে ডায়েবেটিছ পেচেণ্টে তাৰোপৰি একদম সহজ এটা আসন শুই পেলাই কৰিব পাৰে সেইটো মাৰ্জৰা আসন বুলি কয় যিটো বৃদ্ধসকলেও কৰিব পাৰে তেওঁলোকৰ কোনো অসুবিধা নহয় আৰামত কৰিব পাৰিব তাৰোপৰি মুণ্ডকা আসন আছে মুণ্ডকাসনটো বজ্ৰাসনত বহি কিনে ফৰৱাৰ্ড বেণ্ড কৰিব লাগে আগৰ ফালে হালি কিনে পেটত মুঠি মাৰি পেলাই ধৰিবলৈ কৰিব লাগে তেনেকে ধৰণৰ আসনবিলাকে কি হয় আমাৰ পেনক্ৰিয়াছটোক ষ্টিমুলেট কৰে পেনক্ৰিয়াছটো ইনচুলিন যিটো আমাৰ প্ৰডিউচ হয় সেইটোক নৰ্মেলত আনিব পাৰে পেনক্ৰিয়াছৰ আৰু সেইকাৰণে যোগাভ্যাসৰ মাধ্যমেদি এই বিশেষভাৱে এইকেইটা আসন খুবেই দৰকাৰ তাৰোপৰি ডায়েবেটিছটো সাধাৰণতে হয় কোষ্ঠকাঠিন্য বা কোষ্ঠবদ্ধতা ৰোগৰ পৰাই আৰম্ভণিটো হয় আৰু সেইকাৰণে যৌগিক পদ্ধতিত কিছুমান নেচাৰোপেথিক ট্ৰিটমেণ্টৰ বিষয়েও কৈছে যেনে আমাৰ ভস্ত্ৰিক্ৰিয়া বুলি এটা ক্ৰিয়া আছে যিটো আমাৰ সম্পূৰ্ণ ইণ্টেষ্টাইনটোক চাফ কৰি পেলায় আৰু সেই ক্ৰিয়াটো আমি কৰিব লাগে তেতিয়াহ'লে তেওঁৰ কনষ্টিপেশ্যনটো যদি নাথাকে তেতিয়াহ'লে তেওঁৰ লাহে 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 ডায়েবেটিছটো নৰ্মেল পজিশ্যনত আহিব আৰু যিবিলাক গ্লেণ্ড আছে আমাৰ সেইবিলাক কাৰ্যকাৰিতাবিলাক নৰ্মেল পজিশ্যনলৈকে আহে সেইটো হ'ল আৰু তাৰ লগত আমাৰ জড়িত হৈ আছে যে আমাৰ দৈনন্দিন জীৱনত আমি কেনেকুৱা ধৰণৰ কাম কাজ কৰোঁ ডায়েবেটিছ সাধাৰণতে আমাৰ কি হয় আমাৰ দৈনন্দিন জীৱনত আমাৰ কি হৈছে আমাৰ জীৱনশৈলীৰ পৰিৱৰ্তনৰ ফলতে আমাৰ ডায়েবেটিছটো হয় কাৰণ আমি খাইছোঁ বেছিকৈ ফিজিকেল আমাৰ লেবাৰটো কম হৈ গৈছে সেইটো এটা মেইন কাৰণ ডায়েবেটিছৰ আৰু বিশেষকৈ ডক্টৰসকলে পৰামৰ্শ দিয়ে যে বেছিকৈ খোজ কাঢ়িবৰ কাৰণে ডায়েবেটিছৰ মেইন ঔষধটো হৈছে খোজ কঢ়াটো খুব এক ঘণ্টা দুঘণ্টা যিমান পাৰি খোজ কাঢ়িব লাগে ডেইলি আৰু খোৱাৰ কোৱান্টিটিটো মানে কমকৈ খাব লাগে ফ্ৰিকুৱেণ্টলি খাব লাগে দুঘণ্টাৰ মূৰে মূৰে খালে কিন্তু কেতিয়াও ভৰপেট কৰি খাব নালাগে আৰু খৰকাজাতীয় খাদ্যটো তাৰপিছত বেছি প্ৰটিন ফুডটো অতিৰিক্ত প্ৰটিন ফুডটো খাব নালাগে বা
অইলি ফুডবিলাক এইবিলাক এভয়েড কৰিব লাগিব খাদ্য যদি আমি কণ্ট্ৰল নকৰো যিমান আমি যোগাভ্যাস নকৰো কিয় মেডিচিন নাখাওঁ কিয় কেতিয়াও ডায়েবেটিছটো নৰ্মেলত নাহিব আৰু ভৱিষ্যতলৈকে আৰু আমাৰ উত্তৰ পূৰ্ববিলাকৰো হোৱাৰ চান্স থাকিব কাৰণ এইটো আমাৰ হেৰিডিটাৰী হয় বংশক্ৰমিক বংশগতভাৱেও হয় এই ক্ষেত্ৰত আমি সতৰ্ক ভূমিকা ল'ব লাগিব খাদ্য আমাৰ জীৱনশৈলীৰ পৰিৱৰ্তন শাৰীৰিক পৰিশ্ৰম এইবিলাক আমি কৰিব লাগিব নিশ্চয় কৰিব লাগিব তাৰ লগে লগে আমি যোগাভ্যাস কৰি থাকিব লাগিব খোৱা লোৱাৰ যত্ন ল'ব লাগিব এনেধৰণৰ আৰু বহুতো সমস্যা আছে থাইৰয়ডৰ লগতে ৰক্তচাপৰ লগতে গেছৰ সমস্যাও আজিকালি প্ৰায়ে দেখিবলৈ পোৱা যায় প্ৰত্যেকজন ব্যক্তিৰে থাকে আমি এনেকুৱা ধৰণৰ বিভিন্ন সমস্যাৰ সমাধান ল'ম কিন্তু বিৰতি তাৰ পিছত প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতি বিৰতিৰ পিছতেই পুনৰ উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ অনুষ্ঠানটিত আজি আমাৰ সৈতে আছে যোগবিদ দেৱজিত নাথ আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ হয় আমি ডায়েবেটিছৰ বিষয়ে বহুতো কথা জানিলোঁ এইবাৰ জানিবলৈ বিচাৰোঁ উচ্চ ৰক্তচাপৰ বিষয়ে আজিকালি সঘনাই এনেকুৱা ধৰণৰ সমস্যা শুনিবলৈ পোৱা যায় প্ৰায়ে প্ৰত্যেকখন ঘৰতে তেনেকুৱা উচ্চ ৰক্তচাপযুক্ত ৰোগী থাকে গতিকে তেনেকুৱা ধৰণৰ সমস্যা কিহৰ কাৰণে হয় আৰু কিদৰে নিৰাময় কৰি ৰাখিব পাৰে যোগাভ্যাসে আচ্ছা উচ্চ ৰক্তচাপ ৰোগটো আজিকালি কমন হৈ পৰিছে আৰু মানুহবিলাকে এটা লাইট বুলি ভাবি লৈছে আৰু এইটো আচলতে লাইট নহয় এইটো লাইট ডিজিজ নহয় কাৰণ এইটো কোহাই ছাইলেণ্ট কিলাৰ কেতিয়া আমাক মৃত্যুমুখলৈকে লৈ যাব পাৰে আমি কোনো নাজানো মেডিচিন খাই থকা অৱস্থাতো কাৰোবাৰ ষ্ট্ৰক হৈ যাব পাৰে সেইকাৰণে ইয়াৰ ওপৰত যথেষ্ট সতৰ্ক ভূমিকা লোৱাটো অত্যন্ত প্ৰয়োজন বৰ্তমান জনজীৱনত কাৰণ প্ৰতিজন মানুহৰ আজিকালি হাইপাৰটেনছন থাকে উচ্চ ৰক্তচাপটো আৰু ইয়াৰ বিভিন্ন কাৰণ থাকে প্ৰথম কাৰণটো হৈছে আমাৰ এইটো হৈছে আমাৰ ভেনবিলাকৰ ইলাষ্টিচিটিটো কম হোৱাৰ ফলত ভেনবিলাকৰ ইলাষ্টিচিটি কিয় কম হয় ইয়াৰ এটা বিশেষ বিশেষ ধৰণৰ কাৰণ আছে ধৰক আপুনি যদি অতিৰিক্ত পৰিমাণত প্ৰটিন ফুডটো খায় আৰু সেইমতে যদি আপুনি ফিজিকেল লেবাৰটো নকৰে ধৰক 40 বছৰৰ পিছত আমি কি কৰিব লাগে প্ৰটিন ফুডটো যথেষ্ট কমাই খাব লাগে যদি প্ৰটিন ফুডটো আমি বেছি পৰিমাণত খাওঁ তেতিয়াহ'লে আমাৰ শৰীৰত এনেকুৱা এটা ছিষ্টেম নাই যে প্ৰটিন ফুডটোক আমি সংগ্ৰহ কৰি প্ৰটিনটো আমি সংগ্ৰহ কৰি ৰাখিব পাৰে সি নিষ্কাশন কৰি পেলাই প্ৰটিনটো কিন্তু যদি আমাৰ প্ৰটিনটো ষ্টক কৰিব লাগে তেতিয়া আমাৰ সেই প্ৰব্লেমবিলাক আহি যাব হাইপাৰটেনছন প্ৰব্লেমটো আহি যায় বিশেষকৈ আৰু এটা কথা হৈছে আমাৰ যৌৱন অৱস্থাটো যদি আমি অতিৰিক্ত পৰিমাণত প্ৰটিন ফুডটো খাওঁ যেনে আমি যৌৱন অৱস্থাত আমাৰ খাদ্যৰ ওপৰত বেছি আমাৰ লোভটো থাকে যেনে মাছ মাংস অতিৰিক্ত পৰিমাণত আমি খাওঁ আৰু এনেকুৱা ধৰণৰ এনেকুৱা বয়সত ইমান বেছি সতৰ্কও হোৱা নাযায় নহয় জানো সেইটোৰ কাৰণে আমাৰ প্ৰব্লেমটো সমস্যাবিলাক আহি পৰে আৰু আমি যদি কম বয়সৰ পৰা আমি সতৰ্ক হওঁ তেতিয়াহ'লে ভৱিষ্যতলৈ আমাৰ হোৱাৰ চান্সে নাথাকে আৰু সেইটোৰ ওপৰত আমি যথেষ্ট গুৰুত্ব আৰোপ কৰিব লগা হৈছোঁ আমাৰ কম বয়সীয়া ল'ৰা ছোৱালীবিলাকৰ ওপৰত মই স্কুলীয়া ল'ৰা ছোৱালীবিলাকৰ ক্ষেত্ৰতে এই বিষয়ত যথেষ্ট কওঁ তেওঁলোকক ফাষ্টফুড খোৱাৰ ক্ষেত্ৰত মই কওঁ যে বেছিকৈ ফাষ্টফুড খাব নালাগে প্ৰটিন ফুডটো বেছি খাব নালাগে বা এই যিটো আমাৰ ক'ল্ড ড্ৰিংকছ কোকো কোলা এইবিলাক একেবাৰে যিবিলাক বস্তুৰ আমাৰ কোনো ভেলুৱে নাই কোনো দৰকাৰ নাই আমাক সেই বস্তুবিলাক আমি খাওঁ কোকো কোলা থাঞ্চ আপ এইবিলাক সেইবিলাকৰ পৰা আমি যথেষ্ট আঁতৰত থাকিব লাগিব তেতিয়া আমি এটা সুস্থ জীৱন লাভ কৰিব পাৰিম তাৰোপৰি যৌৱন অৱস্থাত আমাৰ কি হয় অতিৰিক্ত আমাৰ খাদ্যাভ্যাসৰ লোভৰ প্ৰতি আমাৰ যিটো আকৃষ্ট আজিকালি বাৰে বাৰে ল'ৰা ছোৱালীবিলাকে কি হয় ফাষ্টফুডৰ দোকানত যায় বা ৰেষ্টুৰেণ্ট হেৰিবিলাকত যাই পেলাই অইলি ফুডবিলাক খায় ফ্ৰাই ফুডবিলাক বেছিকৈ খায় আৰু তাৰ ফলত কি হয় আমাৰ কলেষ্ট্ৰল লেভেলটো যথেষ্ট পৰিমাণত বাঢ়ি যায় ব্লাড কলেষ্ট্ৰল লেভেলটো যেতিয়া কলেষ্ট্ৰল লেভেলটো বাঢ়ি যাব তাৰ যিটো প্ৰেছাৰ লেভেল হাৰ্টৰ যিটো প্ৰেছাৰ লেভেল সেই প্ৰেছাৰ লেভেলটো খুব বেছি পৰিমাণত কৰিব লগা হয় আৰু সেই যিটো এতিয়া হাৰ্টে যিটো পৰিমাণত প্ৰেছাৰ দিবলৈ তাতকৈ যদি বেছি পৰিমাণত প্ৰেছাৰ দিবলৈ সেইটোকে হাইপাৰটেনছন বুলি কোৱা হয় খুব বেছি পৰিমাণত তেতিয়া কি হয় আমাৰ ভেনবিলাকৰ ইলাষ্টিচিটিটো কমি যায় তাৰোপৰি যিটো ফ্ল'ত যাব লাগিছিল তাতকৈ বেছি ফ্ল' বেছি হৈ যায় মানে বাঢ়ি যায় আৰু তাৰ কাৰণে হাইপাৰটেনছিটো হয় আৰু তাৰ লগতে আৰু এটা কথা হৈছে আমাৰ সেইটো হৈছে আমাৰ মেদবহুলতা যিটো অবেচিটি বুলি কোৱা হয় মেদবহুলতাৰ কাৰণত কি হয় আমাৰ শৰীৰত মেদ যেতিয়া বাঢ়ি যাব তাৰ লগে লগে আমাৰ ভেনবিলাকতো মেদটো বাঢ়ি যায় মানে কলেষ্ট্ৰলটো বাঢ়ি যায় ফেটটো বাঢ়ি যায় তেতিয়া আমাৰ ইলাষ্টিচিটি বাঢ়ি যাব ইলাষ্টিচিটিটো কমি যাব তাৰপিছত তাৰ সেইটো ভেনবিলাকৰ মাজেৰে যিটো ব্লাড ফ্ল' হয় সেইটো খুব বেছি পৰিমাণত ফৰ্চত যাব লগা হয় তেতিয়া হাৰ্টৰ প্ৰব্লেমো আহি যাব আৰু এইকাৰণে হাইপাৰটেনছিটো বেছিকৈ হয় আজিকালি যিবিলাক মেদবহুলতাৰ কাৰণে যিবিলাক ৰোগ হৈ আছে
এই ক্ষেত্ৰত আমি কথাটো হৈছে যেটো কাৰণত বেমাৰটো হৈছে উচ্চ ৰক্তচাপটো হৈছে সেই ৰোগক সমূলে নাইকিয়া কৰিব লাগিব সেই ৰোগটো যদি আমি সমূলে নাইকিয়া কৰিব পাৰো আমাৰ হাইপাৰটেনচন নৰমেল পজিচনত আহি যাব এই ক্ষেত্ৰত আমাৰ যৌগিক ট্ৰিটমেণ্টৰ বহুত ভাল ৰিয়েকচন আছে সেইটো মই আপোনালোকক জনাব বিচাৰোঁ নেচাৰোপেথিৰ এটা ট্ৰিটমেণ্ট আছে যিটো তাপবাত বুলি কোৱা হয় তাপবাত এইটো আমি এটা পাত্ৰত 40 ইঞ্চ ব্যাসাৰ্ধৰ এটা পাত্ৰ আৰু 1 ফুট ব্যাসাৰ্ধ উচ্চতা সেনেকুৱা পাত্ৰত আমি বহিব লাগে পানী দি কিনে নাভিটো তল যোৱাকৈ তাত বহি কিনে আমি কিছুমান ক্ৰিয়া কৰিব লাগে মই আগতে এবাৰ কৈছোঁ সহজ অগ্নিচাৰ ক্ৰিয়া বুলি যে পেটটো যেনেকৈ চেপি দিব লাগে এনেকৈ ভিতৰলৈকে এই ক্ৰিয়াটো আমি পানীত বহি পেলাই কৰিব লাগে ৰাতিপুৱাৰ পৰিৱেশটোত আমি 5-10 মিনিট সময় কৰিব পাৰোঁ দুপৰীয়া 15-30 মিনিট আৰু সন্ধিয়া আমি 5-10 মিনিট আমি কৰিব পাৰোঁ এইটো যদি কোনোবা ৰেগুলাৰ কৰি থাকে তাৰোপৰি আৰু তাৰ লগত আৰু এটা প্ৰাণায়াম মই ইনক্লুড কৰিব সেইটো ভ্ৰমণ প্ৰাণায়াম বুলি কয় সকলোৱে খোজকাঢ়ে খোজকাঢ়োতে আমাৰ কি হয় সাধাৰণতে আমি উশাহ নিশাহৰ ওপৰত সিমান গুৰুত্ব নিদিওঁ ভ্ৰমণ প্ৰাণায়ামটো হৈছে আমি উশাহ নিশাহটো কণ্ট্ৰল কৰি পেলাই আমি প্ৰাণায়ামটো কৰোঁ যেনে উশাহ লৈ লৈ 4 ষ্টেপ যাম আৰু উশাহ এৰি এৰি 6 ষ্টেপ এনেকৈ যদি কোনোবাই ৰেগুলাৰ প্ৰেক্টিচ কৰে ফাৰ্ষ্ট 4 আৰু 6 কৰিলে তাৰপিছত 6, 8, 8, 12 এনেকৈ ক্ৰমান্বয়ে বাঢ়ি যাব যেতিয়া হাৰ্টৰ কেপাচিটি বাঢ়ে লাংছৰ কেপাচিটি বাঢ়ি যাব আৰু এই প্ৰাণায়ামটো মই দেখিছোঁ বহুত হাইপাৰটেনচন পেচেণ্টক মই দিছোঁ তাপবাত এইটো প্ৰাণায়াম ভ্ৰমণ প্ৰাণায়াম আৰু মই কিছুমান সহজ প্ৰাণায়াম আৰু অনুলম বিলম যিটো আমাক নাড়ী শোধন প্ৰাণায়াম বুলি আমি জানো অনুলম বিলম আপোনালোকে নিশ্চয় জানে অনুলম বিলমটো সেই প্ৰাণায়ামটো কৰিলে যথেষ্ট পৰিমাণে প্ৰেচাৰ লেভেলটো নৰ্মেলত আহি যায় বহুত পেচেণ্টত মই দেখিছোঁ যে সেইবিলাক কৰিয়ে নৰ্মেল পজিশ্যন আছে কোনো মেডিচিন নোখোৱাকৈ আৰু এটা কথা এই ক্ষেত্ৰত মই আৰু এটা কথা ক'ব বিচাৰোঁ যিসকল পেচেণ্টৰ 200ৰ ওপৰত থাকে প্ৰেচাৰ তেওঁলোকে আসনবিলাক কৰিব নালাগে কিছুমান আসন কৰাত ৰেষ্ট্ৰিকচন আছে আমি কথা পাতিম কি কি আসন কৰিব নালাগে তেওঁলোকে কিন্তু বিৰতি এটাৰ পিছত প্ৰিয় দৰ্শক এইখিনিতে হ'ব হৈছে পুনৰ সময়তে বাণিজ্যিক বিৰতি বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত মাধুৰিমাৰ শেষ অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ আমাৰ সৈতে আজি মাধুৰিমাত আছে যোগবিদ দেৱজিৎ নাথ আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ আমি উচ্চ ৰক্তচাপত কেনেকুৱা ধৰণৰ যোগৰ আসন কৰিব নালাগে সেই বিষয়ে কথা পাতি আছিলোঁ কি কি ধৰণৰ আসন তেওঁ উচ্চ ৰক্তচাপ থকা ব্যক্তিৰ কাৰণে প্ৰয়োজনীয় নহয় বা তেওঁলোকে কৰিব নালাগে হয় মই কৈছোঁ আগতে যে আমাৰ নৰ্মেল প্ৰেচাৰটো 120/80 গড় হিচাপত আৰু বয়স অনুপাতে ইয়াৰ বেলেগ বেলেগ হয় যেনে আজিকালি আধুনিক চিকিৎসা বিজ্ঞানত কৈছে 100 আৰু এজৰ হাফ ধৰক এজন ব্যক্তিৰ যদি 60 হয় বয়স তেওঁ 100+ হ'লে 30/80 বা 90 ভিতৰত তেওঁৰ নৰ্মেল প্ৰেচাৰ বুলি ধৰা হয় যদি ইয়াতকৈ যদি কাৰোবাৰ বেছি থাকে ধৰক 155ৰ ওপৰত হৈ যায় তেতিয়া সেইটোক হাইপাৰ টেনেঞ্চি বুলি কোৱা ধৰা হয় 155 ওপৰত থাকিলে আৰু তেখেতসকলে বিশেষকৈ কিছুমান আসন কৰাটো দৰকাৰ নহয় যেনেকৈ শীৰ্ষাসন কিন্তু ষ্টেপ বাই ষ্টেপ পিছত কৰিব পাৰিব কিন্তু প্ৰথম অৱস্থাত প্ৰেচাৰটো খুব বেছি থাকিব তেতিয়া কৰিব নালাগে শীৰ্ষাসন বা সৰ্বাংগাসন এইবিলাক আসন প্ৰথম অৱস্থাত কৰিব নালাগে যেতিয়া প্ৰেচাৰটো নৰ্মেল লেভেলত আহিব ইনভাৰ্চন বুলি কয় সেইবিলাক ইনভাৰ্টেড পোষ্টবিলাক সাধাৰণতে কৰিব নালাগে কিন্তু ষ্টেপ বাই ষ্টেপ পাৰিব তেওঁলোকে যেতিয়া প্ৰেচাৰটো অলপ নৰ্মেল পজিশ্যনত আহিব তেওঁ এটা সুস্থ অনুভৱ কৰিব আৰু তাৰ ক্ষেত্ৰত বিভিন্ন আসন কৰিব যেনে সহজ বিপৰীতকৰণী মুদ্ৰা বুলি আছে সেইটো ৰাতিপুৱা পানী খাই কিনে কুহুমীয়া গৰম পানী খাই কৰিব লাগে সেইটো কৰিলে কি হয় আমাৰ কনষ্টিপেশ্যনটো নাথাকে পেটটো চাফ থাকিব কলেষ্ট্ৰল লেভেল লাহে লাহে কমি যাব তেনেকুৱা ধৰণৰ আসন কৰিব পাৰিব সুপ্ত বিৰাসন বুলি এটা আছে সুপ্ত বজ্ৰাসন আছে অধমুখ বিৰাসন আছে এনেকুৱা ধৰণৰ আসনবিলাক কৰিব অধমুখ শোৱানাসন বুলি আছে এই আসনবিলাক কৰিলে যথেষ্ট উপকৃত হ'ব তাৰ লগত আমাৰ যিটো মই যৌগিক প্ৰণালীৰ কথা ক'লোঁ ভ্ৰমণ প্ৰাণায়াম ফুটবাথ তাৰপিছত হিপবাথ তাপবাত এইবিলাক ক্ৰিয়া কৰি থাকিব লাগে তাৰ লগত প্ৰাণায়াম যথেষ্ট পৰিমাণত প্ৰাণায়ামটো দৰকাৰ হয় প্ৰাণায়ামটোৱে আমাক মেণ্টেল ছেটিছফেকশ্যনটো দিয়ে ধৰক কাৰোবাৰ খুব এনজাইটি আছে ষ্ট্ৰেছ আছে তেওঁলোকক প্ৰাণায়ামে যথেষ্ট পৰিমাণে নৰ্মেল পজিশ্যনলৈ আনিব পাৰে তাৰোপৰি আমাৰ ধ্যানটো মেডিটেশ্যনটো মেডিটেশ্যনটো এই ক্ষেত্ৰত যথেষ্ট প্ৰয়োজন আজিকালি প্ৰায় মানুহৰ কি হয় ষ্ট্ৰেছৰ কাৰণে এনজাইটিৰ কাৰণেও প্ৰেচাৰটো হাই হয়
আচাৰ কানে যদি তেওঁ ৰেগুলাৰ মেডিটেশ্যনটো কৰে প্ৰাণায়ামটো কৰে প্ৰথম অৱস্থাত প্ৰাণায়াম কৰিব লাগিব প্ৰাণায়াম নকৰিলে তেওঁ ধ্যানত বহিব নোৱাৰিব প্ৰাণায়াম কৰাৰ পিছত লাহে লাহে মনটো শান্ত হ'ব স্থিৰ অৱস্থা প্ৰাপ্ত হ'ব তাৰপিছতে তেওঁ ধ্যানটো কৰিব পাৰিব আৰু মই দেখিছোঁ বিভিন্ন কিতাপ পত্ৰ মই পঢ়িছোঁ যে ধ্যানৰ মাধ্যমেদি সম্পূৰ্ণ পৰিমাণত প্ৰেচাৰটো নৰ্মেল পজিশ্যনত আহি যায় আনকি ডায়েবেটিছ পৰ্যন্ত নৰ্মেল পজিশ্যনত আহি যায় ধ্যান কৰিলে আৰু সেইকাৰণে ধ্যানৰ গুৰুত্বটো বহুত যথেষ্ট বেছি নহয় জানো এই ক্ষেত্ৰত আমি আহিছোঁ এবাৰ পৰৱৰ্তী বিষয়টোলৈ যিটো হৈছে গেছৰ সমস্যা গেছৰ সমস্যাও খুব বেছিকৈ শুনিবলৈ পোৱা যায় কেনেকুৱা ধৰণে কি কি কৰিব পাৰে যোগাভ্যাস আচ্ছা গেছৰ ক্ষেত্ৰত মই ক'ব যাওঁ যে আমাৰ খাদ্যাভ্যাসৰ পৰিৱৰ্তন কৰিব লাগিব আজিকালি যিটো আমি খাদ্য আমি ছিলেক্ট কৰোঁ সেই খাদ্যবিলাক আমাৰ শৰীৰৰ পক্ষে খুবেই ক্ষতিকাৰক এই ক্ষেত্ৰত মই এটা কথা কওঁ যেনে ৰাতিপুৱা উঠি আমি কি খাম বা দুপৰীয়া কি খাম ৰাতি কি খাম আমি ভালদৰে সেইটো জানি ল'ব লাগিব যদি আমি এই ক্ষেত্ৰত নাজানো তেতিয়াহ'লে আমাৰ গেছৰ প্ৰব্লেমটো বেছি হৈ যাব আৰু আমাৰ খাদ্যৰ নিয়মবিলাক কেনেকুৱা হয় আমাৰ ইৰেগুলাৰ হয় ৰেগুলাৰ কেতিয়াও নহয় যিবিলাকৰ ইৰেগুলাৰ খাদ্য ফেক্টৰ হয় তেওঁলোকৰ মানে গেছৰ প্ৰব্লেমটো বেছি হয় ধৰক কোনোবাই ৰাতিপুৱাৰ পৰা একো নাখালে আৰু 3টা বজাত পূৰা পেট ভৰা খাই দিলে আকৌ ৰাতি তেওঁ 12টা বজাত এফালে বা 11টা বজাত মাছে মঙহে খাই দিলে তেওঁৰ কেতিয়াও গেছৰ প্ৰব্লেম কম নহ'ব গোটেই জীৱনভৰ তেওঁ মেডিচিন খাই থাকিব লাগিব আৰু গেছটো কেতিয়াও কণ্ট্ৰলত নাহিব তেনে ক্ষেত্ৰত আমি খাদ্যাভ্যাসটো সম্পূৰ্ণ পৰিৱৰ্তন কৰিব লাগিব যেতিয়া আমাৰ প্ৰাকৃতিক নিয়মত খাদ্যাভ্যাসটো হৈছে আমি ৰাতিপুৱাৰ খাদ্যটো লাইক এ কিং ৰজাৰ দৰে খাব লাগে দুপৰীয়াটো হৈছে লাইক এ কুইন আৰু ৰাতিটো লাইক এ বেগাৰ বা লাইক এ পোৰ অৰ্থাৎ ৰাতিপুৱা পূৰা আমি মজবুত কৰি খাব লাগে ৰাতিপুৱা উঠিয়ে পৰিশ্ৰম কৰোঁ কাম কাজ কৰোঁ তেতিয়া আমাৰ ডাইজেশ্যনটো অট'মেটিক হৈ যাব তেতিয়া আমাৰ কোনো প্ৰব্লেম নহয় সেইকাৰণে ৰাতিপুৱাৰ খাদ্যটো খুব ভালদৰে খাব লাগে দুপৰীয়া খাদ্যটো আকৌ ৰজা যেনেকৈ ৰাণীতকৈ ৰাণী অলপ কম খায় ঠিক তেনেকৈ ৰাতিপুৱাৰ খাদ্যটো আৰু দুপৰীয়া খাদ্যটো অলপ কম খাব লাগে আৰু ৰাতিৰ খাদ্যটো একেবাৰে লাইট মানে খোৱাৰ পিছত যদি আমাৰ ভোকটো থাকি যায় তেনেকৈ থাকি যায় ঠিক তেনেকৈ আমি খাব লাগে কিন্তু আমাৰ কি হৈছে প্ৰাকৃতিক নিয়মৰ বিৰুদ্ধে আমি গৈ আছোঁ পূৰা ওলোটা আমি ৰাতিপুৱা খালী পেটে ওলাওঁ স্কুলত হওক বা অফিচত হওক খালী পেটে ওলাওঁ ওলাই দুপৰীয়া মানে কেণ্টিনত বা কিবাহত খাই লওঁ ভাজা পোৰা যি থাকে তেলৰ বস্তুবিলাক খাই দিওঁ আৰু ৰাতি ঘৰত আহি পেলাই ধুনীয়াকৈ মাছে মঙহে আৰু ৰাতি 11টা বজাত 12টা বজাত খাই দিওঁ তো ৰাতি আমাৰ ডাইজেশ্যন নহয় ডাইজেশ্যন নহ'লে আমাৰ ৰাতিপুৱাও খাব হৈছে নাযায় আৰু ডাইজেশ্যন যেতিয়া নহ'ব তেতিয়া আপোনাৰ গেছ প্ৰব্লেম লাহে লাহে আৰম্ভ হ'ব কাৰণ ইণ্টেষ্টাইনত অলৰেডি আপোনাৰ গেছ টক্সিনবিলাক জমা হৈ আছে কাৰণ লেট্ৰিনটো যেতিয়া চাফ নহ'ব কনষ্টিপেশ্যন প্ৰব্লেম হ'ব তেতিয়া অট'মেটিক গেছ প্ৰব্লেমটো হ'ব আৰু সেই খাদ্য নীতিটোক যদি আমি ওলোটাকৈ কৰিব পাৰোঁ যেতিয়া আমি ৰাতিপুৱা যদি ভালদৰে খাওঁ দুপৰীয়া সাজটো অলপ কম খাওঁ ৰাতিৰ সাজটো যদি কমাই খাওঁ ৰাতিপুৱা আমাৰ যৌগিক নিয়ম মতে কৈছে যে 9 বজাৰ আগত প্ৰথম প্ৰহৰ বুলি কৈছে 9 বজাৰ আগত প্ৰথম পোহৰ আগত খাবলৈ কৈছে তাৰোপৰি নাখালে বেছিয়ে ভাল কাৰণ প্ৰাকৃতিক নিয়ম আমি যদি মানে চাব যাওঁ যে প্ৰকৃতিত যিমান জীৱ জন্তু আছে ৰাতিৰ খাদ্য গ্ৰহণ নকৰে অকল নিকাচৰ পানীৰ বাহিৰে অকল মানুহ জাতিটোৱে যে ৰাতি খাদ্য গ্ৰহণ কৰে সেইকাৰণে চাওক বাকী জীৱ জন্তুবিলাকৰ বেমাৰ পাতিবিলাকো কম ডক্টৰ মেডিকেল ফাৰ্মাচী এইবিলাক নাই কিন্তু মানুহৰ ডক্টৰ মেডিকেল ফাৰ্মাচী যথেষ্ট পৰিমাণে বেছি তথাপিতো মানুহৰ বেমাৰৰ অন্ত নাই আৰু কাৰণটো হৈছে আমি প্ৰকৃতিৰ বিৰুদ্ধে আমি গৈ আছোঁ ৰাতি খাদ্য গ্ৰহণ কৰিছোঁ আমি বেছিকৈ ৰাতিপুৱা আমি নাখাওঁ আৰু প্ৰকৃতিৰ নিয়ম মতে যিবিলাক প্ৰাণীয়ে চলিছে তেওঁলোকৰ বেমাৰ পাতিও নাই ৰাতি তেওঁলোকে সন্ধিয়া হোৱাৰ লগে লগে ঘৰ সোমায় আৰু তেওঁলোকে আৰু ৰাতি একো গ্ৰহণ নকৰে খাদ্য গ্ৰহণ নকৰে কিন্তু আমি ৰাতিয়ে বেছিকৈ খাদ্য গ্ৰহণ কৰোঁ তাৰ ফলত আমাৰ এই গেষ্টাইটিছ প্ৰব্লেমবিলাক আমাৰ বেছিকৈ হয় সেইটো এটা মেইন কাৰণ তাৰোপৰি আমি দেখিছোঁ যে আজিকালি মানুহে পানী খাবলৈ পাহৰি গৈছে তাৰ পৰিৱৰ্তে কি লিকুইড সেইবিলাক খায় যেনে আপোনাৰ কল্ড ড্ৰিংকছ থাম্বছ আপ এইবিলাক বস্তু বেছিকৈ খাবলৈ লৈছে আৰু এইবিলাকে কি কৰে আমাৰ যথেষ্ট পৰিমাণে লিভাৰ ফাংচনটো উইক কৰি পেলায় গতিকে শীতল পানীয় আমি বাদ দি পানী খাব লাগিব আৰু লগতে আমাৰ খাদ্যৰ যিটো অভ্যাস সেয়া পৰিৱৰ্তন কৰিব লাগিব আমাৰ হাতত সময় নাই পাতিবলগীয়া আৰু বহুতো কথা আছিল যদিও আপুনি বহুখিনি কথা জনালে অনুষ্ঠানটিলৈ আহিলে তাৰ কাৰণে আপোনাক ধন্যবাদ জনাইছোঁ আৰু আজিলৈ আপোনাৰ ওচৰৰ পৰা এইখিনিতে বিদায় লোৱাৰ সময় হৈছে ধন্যবাদ প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি যোগবিদ দেৱজিত নাথ তেওঁৰ পৰা যোগাভ্যাস সম্পৰ্কে বহুতো কথা আপোনালোকেও জানিবলৈ পালে বুলি আশা ৰাখিছোঁ পিছে আজিলৈ অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল মই ৰেখা আজিলৈ এইখিনিতে সামৰণি মাৰিব লাগিব কালিলৈ এই একেটা সময়তে একেটা চেনেলতে মাধুৰিমা অনুষ্ঠানটিত আপোনাক পুনৰ লগ পাম আজিলৈ এইখিনিতে এৰিছোঁ ধন্যবাদ মাধুৰিমা আগবঢ়ালে
Godrej Easy Winter Wash. Woolens kahe ragroma take it easy. Rupa Tarido. Premium thermals pure paribar ke liye. Acne Star. Acne ka specialist. Hawkins Pressure Cooker. Unwanted 21 days. Lia Agarbatti. TVS Apache RTR. Indigo Floor Coat Paints. Flamingo. Aru Cycle Pure Agarbatti. Madhurima. Agborhaise Godrej Easy Winter Wash. Woolens kahe ragroma take it easy. Rupa Tarido. Premium thermals pure paribar ke liye. Acne Star. Acne ka specialist. Hawkins Pressure Cooker. Unwanted 21 days. Lia Agarbatti. TVS Apache RTR. Indigo Floor Coat Paints. Flamingo. Aru Cycle Pure Agarbatti.